এইফালে আমি গৈ আছোঁ এতিয়া এলিফেণ্টা ফলৰ ছেকেণ্ড যিটো লেফ্ট আছে সেইফালে চলো হাই এয়া মোৰ বা হাই হাই আহি থাকা আহা এয়া মোৰ বৌ মেঘালয় এলিফেণ্টা ফলছ ইয়াত কোৱা হৈছে যে এই ফলছটোত এটা এলিফেণ্ট টাইপৰ ৰক আছিলে পাথৰ এটা আছিলে যিটো মানে নাই 1897 তেনেকুৱা লিখা আছিলে সেইটো চনত এটা আৰ্থকুৱেক হৈ পেলাই সেইটো মানে ডেষ্ট্ৰয় হৈ গৈছিলে আৰু সেই এলিফেণ্ট টাইপৰ দেখাত ৰকটোৰ কাৰণেই এইটো এলিফেণ্টা ফলছ হ'ল এইফালে বহুত ধুনীয়া চাবলৈ মানে বহুত ধুনীয়া আৰু বহুত ধুনীয়া চবফালে সৰু সৰুকৈ পানী চানী আহি থাকে বহুত ধুনীয়া এইফালে গোটেই চবফালে একদম ৱাটাৰফলছৰ নাজাৰাই নাজাৰা চাই বহুত ভাল লাগে একদম মানে কমপ্লিট ৰিফ্ৰেছিং এটা একদম কমপ্লিট ৰিফ্ৰেছিং এটা মানে ফিল আছে ইয়াৰ যিটো এয়াৰ আছে বতাহটোত মানে একদম ব্ৰিজটো একদম পিয়'ৰ টাইপ এটা ফিল আহে বহুত ভাল পাব আহি পেলাই